আজি অসমীয়াৰ বাপতি হাহন কাতি বিহু ৰাজ্যৰ কৃষি পথাৰ সমূহ চাকি বন্তিৰে উজ্বলি উঠাৰ সময়তে তামুলপুৰ জিলা প্ৰশাসন মহকুমা কৃষি বিভাগৰ তৰফৰ পৰা কাতি বিহুৰ বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অনুষ্ঠানত আকাশ বন্তি জ্বলাৰ উপৰিও চাকি বন্তি জ্বলাই আশাৰ ধাননি পথাৰ দৰাত যাতে কোনো অপায় অমংগল নাহে তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই তামুলপুৰ জিলা প্ৰশাসন কৃষি বিভাগ আৰু তামুলপুৰৰ ৰাইজে কাতি বিহুৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত কৰা অনুষ্ঠানটোত জিলা প্ৰশাসন আৰু মহকুমা কৃষি বিভাগৰ তৰফৰ পৰা জিলাখনৰ 5গৰাকী প্ৰগতিশীল চহা খেতিয়কক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। হয়, আজি কাতি বিহু আৰু এই কাতি বিহুৰ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে। আৰু এই কাতি বিহু আমাৰ এটা আমাৰ অসমীয়া জাতিৰ এটা উৎসৱ আৰু এই উৎসৱটো আমি অতি ধুমধামেৰে পৰম্পৰাগতভাৱে আমি পালন কৰি আহিছোঁ। এই যিটো কাতি বিহু, এই কাতি বিহুটো যোৱাবাৰৰ পৰা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰামৰ্শ মৰ্মে আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে প্ৰতি বছৰে এনেকুৱা ধৰণৰ গাঁৱলীয়া অঞ্চলত উদযাপন কৰি কৰাৰ এটা প্ৰয়াস কৰিছে। আৰু এইবেলিও আমাৰ এই মাজদিয়াত এই যিটো কাতি বিহু, এই কাতি বিহু আমাৰ চৰকাৰীভাৱে উদযাপন কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সুন্দৰভাৱে ইয়াতে উদযাপন হৈছে। আৰু বিশেষভাৱে আকাশ বন্তি আৰু বন্তি প্ৰজ্বলনৰ যিটো কাৰ্যসূচী, এই কাৰ্যসূচীটোত এই অঞ্চলৰ কৃষকসকলে অংশগ্ৰহণ কৰিছে আৰু কাতি বিহুৰ যিটো এটা মাদকতা, সেই মাদকতাখিনি আমি ল'বলৈ সক্ষম হৈছোঁ। আৰু আচলতে কাতি বিহু আমি কঙালী বিহু বুলিও কওঁ। আৰু এই কাতি বিহুটো অধিক পৰিমাণে যাতে আমাৰ গাঁৱলীয়া অঞ্চলত বা ৰাইজৰ মাজত ভালকৈ এইটো আৰু বিশেষভাৱে নৱপ্ৰজন্মৰ মাজত যাতে এইটো ভালকৈ সুদূৰপ্ৰসাৰীভাৱে পালিত হয় তাৰ কাৰণে ই এটা প্ৰচেষ্টা। আৰু কাতি বিহুৰ জৰিয়তে গাঁৱলীয়া ৰাইজে যি পৰম্পৰাগতভাৱে লক্ষীক প্ৰাৰ্থনা কৰি আহিছে, সেৱা কৰি আহিছে নিজৰ খেতি বাতি ভাল কৰাৰ কাৰণে, সেই পৰম্পৰা অটুট থাকক, সেইটোৱে আমাৰ আৰু কাতি বিহুৰ জৰিয়তে আমাৰ যিটো এটা ভাতৃত্ববোধৰ বান্ধন, সেই বান্ধন নিশ্চিতভাৱে কটকটীয়া হৈ অসমখনক এটা সুন্দৰ শক্তিশালী অসমীয়া জাতিটোক গঢ়ি তোলাত এটা বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে। গতিকে মই এই বিষয়ে এই ক্ষেত্ৰত আমাৰ তামুলপুৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ সকলো কৰ্মচাৰীকে ধৰি সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰাইজে ইয়াতে অংশগ্ৰহণ কৰাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। অসম চৰকাৰৰ আমাৰ সঞ্চালক মহোদয়ে, কৃষি বিভাগৰ সঞ্চালক মহোদয়ে আমাক এটা নিৰ্দেশনা দিছিলে যে কাতি বিহু পাতিব লাগে। গতিকে গোটেই অসমৰ গোটেইবিলাক জিলাৰ লগতে মহকুমাত কাতি বিহু পতাৰ কাৰণে যিটো নিৰ্দেশ দিছিলে, সেই মৰ্মে আজি আমি তামুলপুৰ জিলাৰ কৃষি মহকুমা তামুলপুৰৰ তৰফৰ পৰা আমি মাছদিয়া গাঁৱত এই অনুষ্ঠানটো আজি আৰম্ভ কৰিছিলোঁ। আমি 2টা বজাৰ পৰা আমাৰ অনুষ্ঠানটো চলিছে আৰু এতিয়া আমাৰ সন্ধিয়া হ'ল। আমি এতিয়া বন্তি প্ৰজ্বলন কৰিলোঁ আৰু আকাশ বন্তি জ্বলালোঁ আৰু আমাৰ ইয়াতে আমাৰ MCLA BTR পৰিষদৰ তামুলপুৰৰ তেখেতে উপস্থিত হৈছে, আমাৰ চক্ৰবিষয়া মহোদয়া উপস্থিত হৈছে। গতিকে আটাই লগ লাগি আজি আমি এই কাতি বিহুটো উদযাপন কৰিছোঁ। ডেস্ক ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।